নমস্কাৰ আপোনালোকক মই দেৱা চাওলা আছে আছে দেৱা চিজি দেৱী চাওলা আজি মই আহিছোঁ কোৰ্টৰ ফালে বিশ্বনাথ চাৰিআলি কোৰ্ট ডি চি অফিচৰ চাইডে আৰু আজি ব্লগ এটা বনাই ধামাকা ব্লগ বুলি কৈ আছে চাৰিআলি ভিডিঅ'টো যদি ভালে লাগে মানে ছাবস্ক্ৰাইব কৰি দিলে নাপাহৰিব আৰু কাষতে ঘণ্টাটো বজালে একজন নাপাহৰিব আৰু আজি এটা প্ৰেংক কৰি মোৰ লগত আছে এজন ইউটিউবাৰ এইফালে চাওক এইফালে আছে আৰু আপোনালোকে দেখুৱাই আছে ভিডিঅ'ৰ মাজত আৰু এইফালে আগত য'ত গৈছে বিশ্বনাথ কলেজ যায় আৰু চাইডে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আছে এতিয়া গৈ আছোঁ কোৰ্টত আপোনালোকক দেখুৱাই আছোঁ চাই থাকক মোৰ মানে চাইকেলৰ টিলিঙাডাল নিজে নিজে বাজি বাজি যায় আৰু একদম চাৰিআলি আজি খালী পূৰা খালী মই দেখুৱাই আছোঁ চাই থাকক নাইচ গৈ আছোঁ ধামাকা ভিডিঅ' হৈ আছে চাই থাকক আজি প্ৰেংকো কৰিম এটা ইউটিউবাৰ এটা আহি আছে সি প্ৰেংক কৰে মানে তাৰ লগত মিলি মোৰ প্ৰেংকৰ এক্সপিৰিয়েঞ্চ নাই আপোনালোকে দেখুৱাই আছোঁ চাই থাকক ধামাকা হৈ আছে পাৰ হৈছে আৰু আগত পাতিছে অলপ সৰু সুৰাকৈ আপোনাক অলপ দৃশ্য দেখুৱাই দিছোঁ আগতে এটা মই পাৰ হৈ আহিলোঁ এতিয়া মই পতাকা বিচাৰি আছোঁ কালি মই ল'বলৈ পাহৰিলোঁ এতিয়া পতাকা থকা দোকান পালেই এখন কিনি লগাই ল'ম মজা মজা জয় আই অসম আৰু বন্ধুসকল চালে আপোনালোকক ইয়াৰ দৃশ্য মই বেছি নেদেখাওঁ আগত যে ধামাকা আছে তাত এখন চাই দেখক এৰা চাইকেলতে পতাকা লগাই লৈ হৈ গ'ল আৰু এইফালে চেল্ফি ষ্টিকডাল আছে ভিডিঅ' কৰিবলৈ আনিছোঁ আৰু আগত আছে পুলিচ পইণ্ট বিশ্বনাথ চাৰিআলি এতিয়া যাম এইফালে তেজপুৰ ৰোডত যাম এইফালে কোৰ্ট মানে ডি চি অফিচ যাম আহিলোঁ পুলিচ পইণ্ট পাৰ কৰি এতিয়া পুলিচ পইণ্টতো ইমান ভিৰ নাই এতিয়া যাম বলক আপোনালোকে দেখাই ৰাজ কোৰ্টৰ ৰাস্তাত সোমাই আহিলোঁ এতিয়া গৈ আছোঁ ৰাস্তাটো অলপ মোবাইল হেলিব পাৰে ৰাস্তাটো অলপ এনেকুৱা মানে ইটা আৰু চাই দেখক পুলিচ আছে আগত মানে ৰাইজ মই অহালৈ শেষ হৈ গ'ল দেখা পাইছে আপোনালোকে অলপমান লেট হৈ গ'ল মোৰ অলপ আপোনালোকৰ দৃশ্য দেখুৱাই দিছোঁ তেওঁ মানে 15 আগষ্টৰ যি দৃশ্য পাতি থকা হৈছে সেয়া শেষ হৈ গ'ল তেওঁ আপোনালোকক ধামাকা দেখুৱাই আছোঁ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকক এটা নৰ্মেল ব্লগ হিচাপে ৰাইজ এতিয়া মই লগৰ মোৰ মানে ছাবস্ক্ৰাইবাৰ এটালৈ ৰৈ আছোঁ মানে সি আহিব সি মানে ভিডিঅ' বনাই সি প্ৰেংক ভিডিঅ' বনাই আজি প্ৰেংক এটাও কৰিব পাৰে আপোনালোকক দেখুৱাই আছোঁ যদি প্ৰেংকৰ দেখুৱাই ব্লগ চলিয়ে আছে এয়া মই আপোনালোকক দেখুৱামগৈ এতিয়ালৈকে দেখুৱা নাই একেলগে কি আহিলে কি অহাৰ পিছত একেলগে দেখুৱাম আৰু ছাবস্ক্ৰাইবাৰ এটা লগ পাই গ'লে বহুত বেছি ভাল লাগিলে এনেকৈ ছাপোৰ্ট কৰি গৈ থাকক চাই থাকক দোস্তো আগত কোন আছে দেখা পাইছেনে আগত আছে মামা মামাহঁত ৰৈ আছে একো নকৰে বাৰু কেলৈ কৰিব দিগদাৰ মামা মে এতিয়া মই আহিছোঁ ইয়াত ব্লগ বনাবলৈ আপোনালোকক দেখুৱাম দৃশ্য গৈ পেলাই দেখুৱাই আছোঁ এতিয়া মানে অলপ বৰষুণ দিছে ঘৰ এটাতে আছোঁ এইখনতে আপোনালোকক গলিয়া ফুলি কৰি একদম বিচনা চাইদি এই চাইডে আছোঁ আৰু এইফালে মোৰ লগত আছে ৰহাল এইফালে আপোনালোকে ইয়াৰ চেনেল এটা আছে চাব আৰু তুমি কি ভিডিঅ' বনাব কৈ দিয়া মই প্ৰেংক ভিডিঅ' বনাব আৰু আৰু মজা মজা প্ৰেংক বনাই ডেছক্ৰিপশ্যনত মই লিংকটো দিছোঁ আপোনালোকে চাব আশা কৰিছোঁ ভাল পাব মোক যেনেকৈ ছাপৰ্ট কৰিছে ইয়াতে ছাপৰ্ট কৰিব আৰু এতিয়া আজি এটা প্ৰেংক বনাম যদি বৰষুণটো কমে তেতিয়া আজি প্ৰেংক এটা চেনেলটো চবেই ছাপৰ্ট কৰিব হয় এতিয়াতো ফেমাছেই হৈ গ'ল আৰু এতিয়া আপাৰ আছাম ৰাইজ কৰিব বুলি আহি হয় হয় এতিয়া ৰাইজ এটা কৰিম আৰু আজি ভিডিঅ'টো আমাৰ কাৰণে আছে চাই থাকক যদি ভাল লাগে লাইক কৰিবই চাই থাকক বা এতিয়া অলপ অলপ বৰষুণ কমিছে আৰু ওলাইছোঁ চাওক এইফালে একদম ধামাকা ৰাস্তা কম আৰু এ ফুলি নেক্সট লেভেল চাওক চাওক দোস্ত আৰু আমি 5টামান আছোঁ ইয়াতে একেলগে এতিয়া ওলাইছোঁ আপোনাৰ ডি চি অফিচৰ দৃশ্য দেখাওঁ মানে বৰষুণটো আহি গ'লে সেইকাৰণে দেখাব পৰা নাছিলোঁ আৰু চাই থাকক আজি ধামাকা প্ৰেংক এটা কৰিম প্ৰিয়ংকাৰ লগ পাই গৈছোঁ মই প্ৰিয়ংকাৰ এক্সপিৰিয়েঞ্চ মোৰ তেনেকুৱা নাইকিয়া বাৰু আজি আপোনালোকে দেখুৱাই আছোঁ প্ৰেংকো দেখাওঁ চাই থাকক আৰু দোস্ত ইয়াত দেখা পাইছে ইয়াত খতমেই হ'ল মই অলপ আপোনালোকক অথনি কৰি থোৱা মোৰ ভিডিঅ' আছিলে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াৰ মানুহ চানুহ একেবাৰে কমি গ'ল এতিয়া আৰু দোস্ত দেখা পাইছে এইফালে পতাকা উত্তোলন কৰা হৈছিলে ইয়াতে ডাঙৰকৈ পতা হয় কিন্তু মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ যে বৰষুণ দিছিলে কাৰণে মই আগলৈ গুচি গ'লো সেইকাৰণে দেখাব নোৱাৰিলোঁ এতিয়াই দেখাইছোঁ অলপ আঁচনি কৰি থোৱা ভিডিঅ' অলপ দেখুৱালোঁ আৰু এতিয়া প্ৰেংকৰ কাৰণে মাথা মাৰো চাওক আৰু ৰাইজ এইফালে চাওক কুঁহিয়াৰ অলপ আৰু মামাহঁতেও খাই আছে অলপ কুঁহিয়াৰ আছে খাবই দিয়কচোন ইমান ডিউটি কৰি আছে কষ্টই চষ্টই অলপ খাবই দিয়ক আৰু দে আৰু গতিক দোস্ত আমি এতিয়া গৈ আছোঁ প্ৰেংক হৈ গ'লে কিন্তু ছোৱালী সিহঁতে ছোৱালী বিজয় এটা কিন্তু কোৱা নাই যিহে মস্ত প্ৰেংক আৰু এডাল সিহঁত এতিয়া কিন্তু মানুহে বিচাৰিব নাই দোকানখন দেখা পাইছে না এই দোকানখনে এই প্ৰেংক কৰিছে এইটো ল'ৰাটো সেউজীয়া চলাবি না এইটো সিহঁতক কিবা কিবি কৈ আছে বেয়াকৈ আৰু এইফালে কেমেৰা কৰি থকা হৈছে চাওক এয়া ইয়াৰ পৰা এছ এল আৰ দি কেমেৰা কৰিছে পূৰা জুম হৈছে ইয়াৰ পৰা ইয়াৰ পৰা এনেকৈ বিহাইণ্ড দা চিন এই ইয়াৰ আগত কৰি আছে চাওক দোস্ত এই তাত চাম এই দোস্ত বহুত সাহসত সাহস লাগিব প্ৰেংক কৰিবলৈ এটা এটা প্ৰেংক ষ্টাৰ জন্ম হ'বলৈ বহুত সাহস লাগিব
আৰু এইটা কি চাটিছে আমি অহাৰ পিছত গম পাম। ই আমাৰ কয় জালা চাদে মেলে চোলা চোলা বেয়া লাগে তেতিয়া কি বোলে ক'ব আৰু অহাৰ পিছত গম পাম নহ'লে দেখুৱাই আছো চাওঁ। আৰু দোস্তা আমি আছোঁ বিশ্বনাথ চাৰিআলি মেইন মানে একদম এইটো যিটো ব্লক টাৱাৰটো আছে এইখনতে আছে এইটো তেজপুৰ ৰোড আমি এইখনতে ৰৈ আছোঁ। আৰু আহি প্ৰিয়ংকৰী আহি গৈছে এতিয়া কেমেৰা দেখালে এইফালে কেমেৰা আছে সি দেখাইছে প্ৰিয়ংকৰী আহি গৈছে ইয়াক সুধিম কি চাটিলে হেৰি চাওক ৰাস্তাৰ মাজত আৰু বহুত ভয় লাগিছে ময়ো গ'লোহেঁতেন লগত আৰু মই নগ'লো মানে বহুত ভয় লাগিছে না প্ৰেম কৰি পেলাই ঐ কি ক'লা কি ক'লা কোৱা আমাৰ ৰাইজক মই ৰাইজক এইফালে ৰাইজক ফাৰ্ষ্ট গৈ কি ক'লা ক'লো মোবাইলটো দিয়া মোবাইলতে নিদিলে গেম খেলি আছিলে আৰু ক'লো ফোনটো লৈ পেলাই ক'লো যে বাবু ভাত খেলা বুলি মানে গাৰ্লফ্ৰেণ্ডৰ কথা কৈছিলোঁ তাৰপিছত এইফালে চাইগা এইফালে চাইগা তাৰপিছত কৈছোঁ মোৰ জাঙিয়াটো তুমি কিয় পিন্ধি গ'লো পেলাই গাৰ্লফ্ৰেণ্ডক ক'লো সিহঁত আৰু পাগল ওকে এইফালে চাইকেল আছে ইয়াত ফটো উঠিম এতিয়া আপোনালোকে ফটো পাব ৰ'ব ইউটিউবৰ ভিডিঅ' লাষ্টত পাব এইখন চাইকেল চাওক আৰ্ট মজা কৰিছে বৰষুণ দি আছে অলপ অলপ আৰু এতিয়া ফটো উঠোঁ অলপ নেক্সট লেভেল ফটো উঠি আপোনালোকে দেখুৱাইছোঁ চাই থাকক দোস্তো আৰু চালৰ ভিডিঅ'টো আজিৰ ভিডিঅ'টো আপোনাক এনেকৈ দেখুৱালোঁ আশা কৰিলোঁ চাই ভাল পালে যদি ভালে লাগছে মানে ছাবস্ক্ৰাইব কৰি দিলে নাপাৰিব ৰাইজ আমি এতিয়া ফুল লাইনত আহিছোঁ আপোনালোকৰ ভিডিঅ'টো দেখুৱাই আছোঁ আৰু বহুত মানুহ আহিছে চাওক চাইকেল চাই একদম পূৰা জেং হৈ গৈছে এইফালৰ পৰা চাওক চাইকেল চাওক আৰু ঢেৰ আছোঁ কেইটামান ইফালে গুচি গ'ল আৰু আজি বন্দে মাত আজি 15 আগষ্টৰ দিনটোতে এটা কথা কৈছোঁ জয় আই অসম জয় আই অসম জয় আই অসম আৰু চাই থকা ভিডিঅ'টো দেখুৱাই আছোঁ একদম জেংগাইডত ফটো উঠিছোঁ থাম্বনেইল এখনে দিম চাই থাকক আৰু আজি ভিডিঅ'ৰ পৰা ইমানটা মই বিদায় লৈছোঁ আশা কৰিলে ভাল ভাল লাগছে কাৰণে ছাবস্ক্ৰাইব কৰিবলৈ একদম নকৰিব মানুহে চাই আছে চাই থাকক আৰু আজি ভিডিঅ'ৰ পৰা ইমানটা বিদায় লৈছোঁ বাই বাই পৰঠা এটা খাইছোঁ আগত দোকানত জয় আই অসম জয় হিন্দ।